নমস্কাৰ বন্ধু বান্ধৱীসকল, জব এডভাৰটাইজমেণ্ট চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, SCERTৰ অধীনত ভালেকেইটা টিচাৰ পদ খালী হৈছে। যদি আপোনাৰ কোৱালিফিকেশ্যন মিলে তেতিয়াহ'লে আপুনি আবেদন কৰিব পাৰিব। ফ্ৰেণ্ডছ, আপুনি ইয়াতে দেখিছে SCERT আসাম ৰিক্ৰুটমেণ্ট 2020 এপ্লাই অনলাইন ফৰ। ইয়াতে টোটেল পোষ্ট আছে 34 নন গ্ৰেজুৱেটেড ভেকেঞ্চি। State Council of Educational Research and Training Sumuke SCERT Assam year apply last date to his upon November 22 tarik. SCERT Assam recruitment 2020 year ek number post to his lower division assistant, number of post as a 5 year by educational qualification lagibo. Number 1 graduate in any stream or third graduate pass kora hobo lagibo jikun stream or para aru 2 number ta koise Diploma naiba certificate in DTP naiba type writing from any group recognized institute থাকিব লাগিব বা আপোনাৰ DTP certificate থাকিলে আপুনি আবেদন কৰিব পাৰিব। Number 2 laboratory assistant, number of post আছে 3। এইটো পোষ্টৰ কাৰণে আপোনাৰ educational qualification লাগিব। B.Sc in physics naiba chemistry naiba biology subject থাকিব লাগিব। আৰু আপোনাৰ কম্পিউটাৰ নলেজ থাকিব লাগিব, তেতিয়া হল আপুনি আবেদন কৰিব পাৰিব। নাম্বাৰ 3 লাইব্ৰেৰী এসিস্ট্যান্ট, নাম্বাৰ অফ পোষ্ট আছে 1। এটো পোষ্টৰ কাৰণে আপোনাৰ এডুকেশনাল কোৱালিফিকেশ্যন লাগিব। গ্ৰেজুৱেট ইন এনি ডিসিপ্লিন অৰ্থাৎ গ্ৰেজুৱেট পাছ কৰা হ'ব লাগিব যিকোনো ষ্ট্ৰীমৰ পৰা, লগত আপোনাৰ কম্পিউটাৰ নলেজ থাকিব লাগিব। নাম্বাৰ 4 ষ্ট্যাটিষ্টিক্যাল এসিস্ট্যান্ট, নাম্বাৰ অফ পোষ্ট আছে 1। ইয়াৰ বাবে এডুকেশনাল কোৱালিফিকেশ্যন লাগিব। গ্ৰেজুৱেট ইন এনি ষ্ট্ৰীম with any one of following subject jene economics, statistics naiba mathematics, ei tinita apunar jikono eta subject thakibo lagibo, logota apunar computer knowledge thakibo lagibo। Number 5 stenographer, number of post as 1। year babe educational qualification lagibo। graduate in any stream orthat graduate pass kora hobo lagibo jikono stream par, logota 2 number ta koise diploma in stenographer। Number 6 graduate instructor arts, number of post as 3। year babe educational qualification lagibo। BA with B.Ed course kora hobo lagibo orthat B.Ed degree thakibo lagibo, logote apunar jodi M.A degree ase tetia hole apunar preference dia hobo। Number 7 assistant teacher arts, number of post as 1। year babe educational qualification lagibo। BA with major in any subject orthat BA pass kora hobo lagibo jikono major subject loi, logote apunar B.Ed ডিগ্রি থাকিব লাগিব। আৰু যদি আপুনি এমএ ডিগ্ৰি আছে তেতিয়া হলে আপোনাৰ প্ৰিফাৰেন্স দিয়া হ'ব। নাম্বাৰ 8 এসিস্ট্যান্ট টিচাৰ সায়েন্সৰ হয়, নাম্বাৰ অফ পোষ্ট আছে 1। ইয়াৰ বাবে এডুকেশনাল কোৱালিফিকেশ্যন লাগিব। বিএসসি উইথ মেজৰ ইন ফিজিক্স নাইবা কেমিষ্ট্ৰি, লগত আপোনাৰ বিএড ডিগ্ৰি থাকিব লাগিব। যদি আপুনি এমএসসি ডিগ্ৰি আছে তেতিয়া হলে আপোনাক প্ৰিফাৰেন্স দিয়া হ'ব। নাম্বাৰ 9 এসিস্ট্যান্ট টিচাৰ, নাম্বাৰ অফ পোস্ট আছে 2। আৰ্টসৰ কাৰণে এটা আৰু সায়েন্সৰ কাৰণে এটা ৰখা হৈছে। ইয়াৰ বাবে এডুকেশনাল কোৱালিফিকেশ্যন লাগিব। বিএসসি উইথ মেজৰ ইন ফিজিক্স নাইবা কেমিষ্ট্ৰি, লগত আপোনাৰ বিএড ডিগ্ৰি থাকিব লাগিব। আৰু যদি আপুনি এমএসসি ডিগ্ৰি আছে তেতিয়া হল আপোনাক প্ৰিফাৰেন্স দিয়া হ'ব। আৰু আৰ্টসৰ পোষ্টৰ কাৰণে আপোনাৰ বিএ উইথ মেজৰ ইন ইংলিছ, লগত আপোনাৰ বিএড থাকিব লাগিব। যদি আপুনি এমএ ইন ইংলিছ পাস কৰিছে মেজৰ লৈ তেতিয়া হল আপোনাক প্ৰিফাৰেন্স দিয়া হ'ব। নাম্বাৰ 10 নৰ্মেল ইনষ্ট্ৰাক্টৰ, নাম্বাৰ অফ পোষ্ট আছে 2। ইয়াৰ বাবে এডুকেশনাল কোৱালিফিকেশ্যন লাগিব। ডিগ্ৰী এনি ডিসিপ্লিন অৰ্থাৎ গ্ৰেজুৱেট পাস কৰা হ'ব লাগিব যিকোনো ষ্ট্ৰীমৰ পৰা, লগত আপোনাৰ যদি বিএড আছে তেতিয়া হল আপুনি আবেদন কৰিব পাৰিব। আৰু যদি আপুনি মাষ্টাৰ ডিগ্ৰী কৰিছে ইন সায়েন্সৰ পৰা তেতিয়া হল আপোনাক প্ৰিফাৰেন্স দিয়া হ'ব। নাম্বাৰ 11 ইনষ্ট্ৰাক্টৰ, নাম্বাৰ অফ পোষ্ট আছে 2। ইয়াৰ বাবে এডুকেশনাল কোৱালিফিকেশ্যন লাগিব। বিএ উইথ মেজৰ ইন এনি সাবজেক্ট, লগতে আপোনাৰ বিএড ডিগ্ৰি থাকিবলে আপুনি আবেদন কৰিব পাৰিব। আৰু যদি আপোনাৰ মাষ্টাৰ ডিগ্ৰি ইন আৰ্টছৰ পৰা পাছ কৰিছে তেতিয়া হল আপোনাক প্ৰিফাৰেন্স দিয়া হ'ব। নাম্বাৰ 12 ক্ৰাফট ইনষ্ট্ৰাক্টৰ, নাম্বাৰ অফ পোষ্ট আছে 3। ইয়াৰ বাবে এডুকেশনাল কোৱালিফিকেশ্যন লাগিব। ডিগ্ৰি এনি ডিসিপ্লিন অৰ্থাৎ ডিগ্ৰি পাছ কৰা হ'ব লাগিব যিকোনো ষ্ট্ৰীমৰ পৰা, লগতে আপোনাৰ ডিপ্লোমা সাৰ্টিফিকেট ইন ফাইন আৰ্টছ নাইবা কেন নাইবা বেম্বো এক ইয়াৰ ভিতৰত যিকোনো এটা কৰিলে আপুনি আবেদন কৰিব পাৰিব। নাম্বাৰ 13 मैनुअल इंस्ट्रक्टर नंबर पोस्ट आसे 1 ইয়ার বাবে এডুকেশনাল কোয়ালিফিকেশন লাগিব ডিগ্রি এনি ফাইন আর্টস লগত আপনার যদি ডিগ্রি ইন ফাইন আর্টস আর বিএড আছে ডিগ্রি তে হল আপোনাক প্রিফারেন্স দেয়া হব নাম্বার 14 ওয়ার্ক এক্সপেরিয়েন্স টিচার নাম্বার পোস্ট আছে 1 ইয়ার বাবে এডুকেশনাল কোয়ালিফিকেশন লাগিব গ্রাজুয়েট এনি স্টিমার পৰা পাস কৰিলে আপুনি আবেদন কৰিব পাৰিব নাম্বাৰ 15 ड्राइंग इंस्ट्रक्टर नंबर पोस्ट आसे 1 ইয়াৰ বাবে এডুকেশনাল কোয়ালিফিকেশন লাগিব ডিগ্ৰি ইন ফাইন আৰ্টস পাস কৰা হ'ব লাগিব আৰু যদি আপুনি ডিগ্ৰি ইন ফাইন আৰ্টস আৰু বিএড আছে তেতে হল আপোনাক প্ৰিফাৰেন্স দিয়া হ'ব নাম্বাৰ 16 মিউজিক টিচাৰ नंबर পোস্ট আছে 1 ইয়াৰ বাবে এডুকেশনাল কোয়ালিফিকেশন লাগিব ব্যাচেলৰ ইন মিউজিক অৰ্থাৎ ব্যাচেলৰ পাস কৰা হ'ব লাগিব মিউজিকৰ পৰা তেতে হল আপুনি আবেদন কৰিব পাৰিব आरो जदि आपनार मास्टर डिग्री इन म्यूजिक आछे तेते होले आपनाक प्रिफरेंस दिया हबो नंबर 17 लाइब्रेरियन नंबर अफ पोस्ट आछे 4 यार बारे एडुकेशनल क्वालिफिकेशन लागिबो बैचलर इन लाइब्रेरियन पास करा हबो लागिबो लगते आपनार कंप्यूटर नॉलेज থাকিব লাগিব आरो जदि आपनि MLISC पास करिसे तेते होले आपनाक प्रिफरेंस दिया हबो एते हिल एज अर्थात बय मिनिमम 18 ইয়ার্স আৰু मैक्सिमम 40 ইয়ার্স হবো লাগিব आरो जदि आपनि OBC आरो MOBC হয় তেতিয়া হলে 3 বছৰ এস ৰিল্যাক্সেশন আছে আৰু যদি আপুনি SC/ST ক্যাটাগৰি হয় তেতিয়া হলে আপোনাক 5 বছৰ ৰিল্যাক্সেশন দিয়া হ'ব এতিয়া হিল হাউ টু এপ্লাই এইকেটা পোস্টৰ বাবে আপুনি কেনেকৈ আবেদন কৰিব অনলাইনৰ জৰিয়তে আপুনি আবেদন কৰিব লাগিব ইয়াৰ অনলাইন এপ্লাই লিংকটো ভিডিও ডেসক্ৰিপশনত দি দিম তাত যাই কেনে আপুনি অনলাইন আবেদন কৰি ল'ব পাৰিব आरो यार ऑनलाइन एप्लाई आरंभ होबो 2 नवंबर পৰা अर्थात ओहाकालिर পৰা आरो यार लास्ट डेट হৈছে আপোনাৰ नवंबर 22 तारिख এই 20 দিনৰ ভিতৰত আপুনি আবেদন কৰিব পাৰিব বন্ধু বান্ধৱীসকল এডভাৰটাইজমেন্ট লিংকটো ভিডিও ডেসক্ৰিপশনত দি দিম তাত যাই কেনে আপুনি আৰু ভালদৰে চাই ল'ব পাৰিব আৰু ইয়াৰ অনলাইন এপ্লাই আৰম্ভ হোৱাৰ লগে লগে মই আপোনালোকক জনাই দিম আৰু যদি निजर मोबाइल दे केनेके आवेदन करिब एटा भिडिओ लागे मक कमेन्ट करि जनाबो मय भिडिओ एटा बनाई दिम गतिके बंधु बान्धवीসকল আজিৰ ভিডিওটো এইখিনিয়ে যদি ভিডিওটো চাই ভাল পাইছে লাইক কৰিব শেয়াৰ কৰিব আৰু যদি আপুনি জব এডভাৰটাইজমেন্ট চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব এনেকুৱা ধৰণৰ নোটিফিকেশনবোৰ পুনপটিয়াকৈ পাবলৈ